প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সপোনৰ আঁচনি জল জীৱন মিছন আঁচনি যি আঁচনিৰ উদ্দেশ্য আছিল ঘৰে ঘৰে বিশুদ্ধ খোৱাপানীৰ যোগান ধৰা কিন্তু যদি আমি গহপুৰ সমষ্টিটোত চাওঁ এতিয়াও কিন্তু সম্পূৰ্ণভাৱে সফল হ'ব পৰা নাই জল জীৱন মিছন আঁচনি কিয়নো এতিয়াও বহু ঠাইত যদি জল জীৱন মিছন আঁচনি বনাই সম্পূৰ্ণ হ'ল কিন্তু তাত কিন্তু আজিৰ দিনলৈকে পানী দিব পৰা নাই আৰু বহু ঠাইত ইতিমধ্যে বিকলো হৈ পৰিছে জল জীৱন মিছন আঁচনি কাৰোবাক এসপ্তাহ পানী দিলে তাৰপাছত দুমাহ তিনিমাহ ধৰি কিন্তু বিকল হৈ আছে মই গহপুৰ বালিজান বিলতীয়াৰ এটি জল জীৱন মিছন আঁচনিৰ যি প্ৰকল্প তাত উপস্থিত আছোঁ বনাই মেলি সম্পূৰ্ণ হ'ল কিন্তু তাৰপাছতো বহুদিন ধৰি কিন্তু পানী লাভ কৰা নাই গতিকে আমাৰ গহপুৰত এই জল জীৱন মিছন আঁচনি কিমান দূৰ সফল হৈছে বুলি ভাবে এইটো মই সফল হৈছে বুলি নাভাবোঁ কাৰণ আজি বহুদিন হ'ল এইটো ঘৰটো জল জীৱন আঁচনিৰ যিটো বিশুদ্ধ খোৱা পানী ৰাইজক যোগান ধৰিবৰ কাৰণে গভমেণ্টে যিটো আঁচনি লৈছে এই আঁচনি যে ফলপ্ৰসূ হ'ব এইটো মই মানে বিশেষকৈ মই ভবা নাই এইটো কি কাৰণে এইটো বিশেষকৈ চৰকাৰৰ অৱহেলাৰ কাৰণে এইটো হৈছে ঠিকাদাৰে ইচ্ছামতে কাম কৰিছে হে ৰাইজে ৰাইজে ভবাওঁতে সেইটো কাম হোৱা নাই অনুতিপ্ৰলমে চৰকাৰে যিটো বিশুদ্ধ খোৱাপানী আঁচনি জলজীৱন আঁচনিৰ যোগেদি ৰাইজক পানী যোগান ধৰিবৰ কাৰণে যিটো আঁচনি লৈছে অতি সোনকালে ৰাইজে বিশুদ্ধ পানী খোৱা পানী বিশুদ্ধ খোৱা পানী পাব বুলি আমি আশা কৰিছোঁ এতিয়া গহপুৰ সমষ্টিটো যদি চাওঁ প্ৰায় পানী পোৱাই নাই নেকি বহু জেগাত নেকি ক'ত ক'ত হৈছে বুলি কৈছে তাকো এসপ্তাহ পানী দি পেলাই নাইকিয়া হৈছে বুলি কৈছে তেনেকুৱা আঁচনি আমাৰ ওচৰতে আছে আপোনালোকৰ গাঁৱৰ আঁচনিটো কি হৈ আছে আমাৰ আঁচনিটো আধৰুৱা হৈ আছে আজিলৈকেতো ঠিকাদাৰো দেখা নাই আমি খালি মাজে মাজে দুই চাৰিটা মানুহ আহি পেলাই কাম কৰে আকৌ গুচি যায় তেনেকৈয়ে পৰি আছে এতিয়া মানে লেহেমীয়া গতি থৈছে লেহেমীয়া গুটি থৈছে লেহেমীয়া গতি থৈছে আচলতে এইটো হ'ব লাগিছিলে আজি আমাৰতো হ'ল বানপানী বিধস্ত অঞ্চল য'ত বানপানী হয় তাত খোৱাপানীটো মানুহৰ বিশেষকৈ প্ৰয়োজন হয় বিশুদ্ধ খোৱা পানী সেইকাৰণে আমাৰ ইয়াত এই বিশুদ্ধ খোৱাপানী নোপোৱাৰ কাৰণে ইয়াত কেঞ্চাৰ ৰোগীবিলাক আমাৰ বেছি হৈছে আৰু বহুত বেমাৰ আজাৰ ইয়াত দেখা দিছে গতিকে চৰকাৰখন এই জল জীৱন যি মিছন আঁচনি সপোন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে সফল হ'ব বুলি ভাবে মই এইটো নাভাবোঁ মই এইটো নাভাবোঁ আমি যদি তেওঁ যদি পানী অন্ততঃ এবছৰ পানী দিয়ে তেতিয়াহ'লে জানিম যে জলজীৱন আঁচনি বিশুদ্ধ খোৱা পানী যোগান ধৰিব বুলি আমি আশা কৰিছোঁ নিশ্চয় জল জীৱন মিছন আঁচনিৰ পানী লাভ কৰিছে নাই বৰ্তমানলৈকে সফল হৈ উঠা নাই গতিকে কিমান দূৰ আৰু অপেক্ষা কৰিব লাগিব তাক অৱশ্যে সঠিককৈ কোৱা জটিল বহু ঠাইত জল জীৱন মিছন আঁচনি ঘৰসমূহ হ'ল কিন্তু পানী আজিলৈকে নাপালে পানী এতিয়ালৈকে পোৱা নাই আৰু কোনো জেগাত ঘৰো হয়তো হোৱা নাই গতিকে আমাৰ যে ইয়াত সম্পূৰ্ণ হৈছে সেইটো ক'ব নোৱাৰি কাৰণ সেইবোৰ বেণ্টিংবিলাক বৰ্তমান ইয়াতো পৰি থকা দেখা গৈছে হয় মুঠৰ ওপৰত সেই যি জল জীৱন মিছন আঁচনি চৰকাৰে যেনেদৰে ভাবিছিল হয়তো তেনেদৰে হৈ উঠা নাই বুলি এইসকল সাধাৰণ জনতাই ক'ব বিচাৰিছে কিয়নো ইয়াত কেইবাটাও কথা জড়িত হৈ আছে যিসমূহ ঠিকাদাৰে এইসমূহ কাম কৰিছে তেওঁলোকে অতি লেহেমীয়া গতিত কৰিছে কোনোবাই যদি সম্পূৰ্ণ কৰিছে তাৰপাছত হয়তো দুই তিনি মাহ হ'লে অহা নাই স্থানলৈ পানী পোৱা নাই যাৰ বাবে কিছু ঠাইত অকল পাইপ পুতিয়েই সকলোবিলাক সামৰিছে দায়িত্ব এনেদৰে আচলতে ব্যাপক কিন্তু সমস্যাৰ সৃষ্টি হৈছে জল জীৱন মিছন আঁচনি সফলতাৰ ক্ষেত্ৰত আৰু এইসকল সাধাৰণ ৰাইজে নিজৰ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে জল জীৱন আঁচনিৰ ক্ষেত্ৰত কিন্তু চৰকাৰ বৰ্তমান সময়ত কিন্তু বিফল হৈ আছে বুলি এইসকল সাধাৰণ জনতাই ক'ব বিচাৰে